जय हिंद फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल एग्जाम ज्योति। टुडे आई एम गोइंग टू डिस्कस अबाउट द एमसीक्यूज ऑफ लॉज ऑफ मोशन। ओके, आज आई लॉज ऑफ मोशन और टॉपिक टू ऊपर एमसीक्यूज डिस्कस करी। टुडेज फर्स्ट क्वेश्चन इज व्हाई डज ए राइडर ऑन हॉर्स बैक फॉल व्हेन द हॉर्स स्टार्ट्स रनिंग ऑल ऑफ ए सडन। माने घोड़ाटे हठात दौड़ आरम्भ कर घोड़ार ऊपर थका एजन आरोही क्यों पड़ जाए। जितना घोड़ा ऊपर मानुजन बहि थके हठात घोड़ा तो आरम्भि दिए ठीक है मानुजने पिछफाले बैक मानने बैकफाले पड़ जा क्यों कारण तो कि द राइडर इज सडेनलि अफ्रेड अफ फलिंग द लोअर बडी अफ द राइडर मूव्स फॉरवर्ड विथ द हॉर्स बट द इनर्शिया अफ रेस कीप द अपर बडी एट रेस्ट द राइडर इज पुश बैकवर्ड्स नन अफ द अबव ऑप्शंस। यार सबरे मैं आपनलोकर ऑन डिमांड मैं बस्तुबाला जिमान माने सेंटेंस बिलाक आसे तारे मैं ऑप्शन टू लगत कि करिसु अखमे ट्रांसलेट करि दिसु जदि ताते किबा भूल थाके एतो गूगल ट्रांसलेटर भूल थाकिबो। ओके, सो इट्स नॉट आवर टेक्निशियन मिस्टेक, इट्स विल बी जस्ट अफ गूगल ट्रांसलेशन मिस्टेक ठीक है। सो आपनलोके धरिबो पारिबो आरो मैं यारे बस्तु दुटा दुटा लैंग्वेजत कइ आसु इंग्लिशत आरो अखमियात गतिके आपनलोकर कारणे एतो बस्तु बहुत सहज हबो बुझाउते ठीक है। गतिके इतना यारे ऑप्शंस बिला ए मात्र कोई दिलु मैं इतना चिंता करो कौन तो यारे आंसर द राइट आंसर इज ऑप्शन नंबर बी दैट इज लोअर बॉडी ऑफ द राइडर मूव्स फॉरवर्ड विद द हॉर्स बट द इनर्शिया ऑफ रेस्ट कीप्स द अपर बॉडी एट रेस्ट। जितना मानुजन एट सपोज घोड़ा इतने मानुजन बहि आसे ठीक है यारे ऊपर बॉडी तो कि आसे तलर बॉडी तो घोड़ार लग लगी आसे। ओके, सो यारे जितना घोड़ा तो आरम्भि दी ये तलर तलर अंश तो जे आ मानुर जितने घोड़ा तो आगर फाले गति यू बस्तु आगर फाले गति तलर पार्ट तो ठीक है कितु जीतु बडी आगर मानने रेस्ट आके रखी आई गति के आगर ऊपर बडी तो कि चेस्ा कर रेस्ट थकार कारण हाँ सीकारे कि ऊपर बडी तो बेक सड मानने गुस जाए तलर तो आम घोड़ा थी जाए बुझी पासेने सेकारे आम लगे आम पुरी जा बुझी पासेने सीट से मेन कंडिशन आरोहर तलर शरीर तो घोड़ाटर सहित आग बढ़े किंतु विश्राम जरत शर ऊपर भाग विश्राम राखे। ओके, बस्तु बुझी पासे इतने चाय लग सेंटेन्सबी जो क्या प्रब्लेम थके गूगल ट्रांसलेटर भूल थको ठीक है कारण एस एम इज जो प्रब्लेम थको अपना इजिली कैच कर पड़े सो चाय लग ठीक है ताते नो नीड टू कम्प्लेन अगेन्स्ट दैट। ओके, ना बुझी पासे ऑप्शन नेक्स्ट क्वेश्चन तो चाँव Why do passengers in a moving train suddenly feel a jerk in the forward direction when the train stops abruptly? Same condition, same problem. ठीक है, same. Just हमार बसुर दिखाई दी से ये आते हमें घोड़ा तो आसो ये हमें ट्रेनों तसो है ने ट्रेन जैसे मानुजन बहि आसे पैसेंजर जर्किंग फील है जैसे गाड़ी खन आरम्भि दिए। ओके, इन द फॉरवर्ड डिरेक्शन व्हेन ट्रेन स्टॉप्स एब्रप्टली अच्छा ये ट्रेन तो कि स्टॉप कर ताते कि घोड़ा तो आरम्भि दी इतने ट्रेन तो कि स्टॉप कर एब्रप्टली। ओके, मानुजने क्यों माने जर्किंग फील करे। ओके, सो ऑप्शंस आर द अपर बॉडी ऑफ पैसेंजर्स कंटिन्यूज टू बी इन द स्टेट ऑफ मोशन व्हाइल द लोअर पार्ट ऑफ द बॉडी व्हिच इज इन कॉन्टैक्ट विद द सीट रिमेन्स एट रेस्ट। सो इतने सेम कंडिशन आमार। ओके, इतने दिया से आपको चाय थक मैं बस तो जस्ट बुझा दीम ठीक है जो सेंटेंस तो मीनिंग कि कैसे आरो यार ट्रांसलेशन धुनिया के दिया से आपने अखमिया चाय लब बुझी लब पढ़ी लब। ओके, सो इतने अपर बडी जो आज पैसेंजर यू कि सीन्स इंते अलरेडी मानने आगते मोशन आसिल ना गति के बडी तो कि मोशन जा मोशन थकबरे विचार कितु लोअर पार्ट अफ द बडी व्हिच इज इन कन्टेक्ट विथ द सीट रिमेन्स द रेस्ट कि तलर अंश जो आम बडिर सीट कितनी सीट जैसे रेस्ट आ यू तो रेस्ट अहार चेस्ा कर सेकेंड ऑप्शन तो दी द बैक ऑफ द सीट पुशेस पैसेंजर फॉरवर्ड द इनर्शिया ऑफ रेस्ट स्टॉप्स द ट्रेन एंड टेक्स द पैसेंजर फॉरवर्ड नथिंग कैन बी सेड ड्यू टू इनसफिशिएंट डाटा। सो एंड दिस आर द ऑप्शंस एंड द राइट आंसर इज फर्स्ट नंबर ऑप्शन सेम कंडीशन ऊपर पार्ट तो कि मोशन थको खोजे और तलर तो जीतने सीट रेस्ट आस गए रेस्ट थको खोजे गति के दूटा बेलेग बेलेग हो जाए एट रेस्ट एट मोशन गति के जर्किंग फील है। ओके, बुझी पासे बस्तु तो नेक्स्ट क्वेश्चन चाँव इतना विच इज द फॉलोइंग स्टेटमेंट इज ट्रू अबाउट इनर्शिया इनर्शियर विषय कौन तो बस्तु मानने सचा है। ओके, इनर्शिया इज द प्रॉपर्टी ऑफ बॉडी बाय वर्च्यू ऑफ व्हिच द बॉडी इज अनेबल टू चेंज इट्स बाय इटसेल्फ द स्टेट ऑफ रेस्ट। इनर्शियर डेफिनेशन ये कैसे इनर्शिया इज द प्रॉपर्टी ऑफ बॉडी बाय वर्च्यू ऑफ व्हिच द बॉडी इज एबल टू चेंज बाय इटसेल्फ द स्टेट ऑफ रेस्ट।
Inertia is the property of body by virtue of which the body is unable to change its, by itself the direction of the motion. And last option is, the inertia is the property of a body by virtue of which the body is unable to change by itself the state of rest and uniform linear motion. So, jodi apnaloke mor video kon saise first law of motion that is totally related with inertia, law of inertia. আৰু ইনতাতে ইনাৰ্চিয়াৰ বিষয়ে মই কৈছোঁ অলৰেডি হোৱাট ইজ ফাৰ্ষ্ট ল অফ মোশ্যন হোৱাট ইজ ইনাৰ্চিয়া এণ্ড যদি আপোনালোকে ভালকৈ পঢ়িছে মোৰ ফাৰ্ষ্ট ইয়াৰে ভিডিঅ' ডিটেইলছ ভিডিঅ'টো তেনেহ'লে ইয়াৰে আনচাৰটো আপোনালোকে ইজিলি কৰিব পাৰিব অ'কে এণ্ড দ্য ৰাইট আনচাৰ ইজ লাষ্ট অপশ্যন দেট ইজ ইট ইজ দ্য প্ৰপাৰ্টি অফ এ বডি বাই ভাৰ্চু অফ ইচ দ্য বডি ইজ আনএবল টু চেঞ্জ বাই ইটছেল্ফ দ্য ষ্টেট অফ ৰেষ্ট এণ্ড ইউনিফৰ্ম লিনিয়াৰ মোশ্যন অ'কে গতিকে আমাৰ ইনাৰ্চিয়াৰ ডেফিনেশ্যনটো এইটোৱেই হ'ল দেট ইজ অপশ্যন নম্বৰ ডি অ'কে এণ্ড দেট ইজ দ্য কাৰেক্ট আনচাৰ নাও লেটছ মুভ টু নেক্সট কুৱেশ্যন Why does a man getting off a moving bus fall down? At a moving bus or at a manujan jodi mane get off. Okay. Get off mane ki? Manujan ki? Nami ase busor pora. Thik ase. So, e nami thakar obosthat manujan kiyo pori jay? Jetiya bus kon choli ase. Ha. Soronto busor pora nami oha ejon manu কিয় তললৈ বাগৰি পৰে গতিকে তাৰ মানে কি বস্তুটো মানুহজন যে আছে যেতিয়া নামি আছে কিয় পৰি যায় যেতিয়া বাছখন চলি আছে নহয় তো অপশ্যন আৰ হি ফলছ বিকজ অফ হিজ হেবিট অফ লিনিং ফৰৱাৰ্ড ডিউ টু ইনাৰ্চিয়া অফ মোশ্যন দ্য আপাৰ বডি কণ্টিনিউজ টু বি ইন মোশ্যন ইন দ্য ফৰৱাৰ্ড ডাইৰেকশ্যন বাট দ্য ফিট কমছ টু ৰেষ্ট এজ চুন এজ ইট টাচ দ্য গ্ৰাউণ্ড নাও ডিউ টু ইনাৰ্চিয়া অফ ৰেষ্ট দ্য ৰোড ইজ লেফ্ট বিহাইণ্ড এণ্ড দ্য মেন ৰিচ ইজ ফৰৱাৰ্ড And last option is due to all the reasons stated above. So, here we have two answers. Two options to here we have our right answer. And the right answer is option number B. That is, due to inertia of motion, the upper body continues to be in motion. Our upper angle to keep going, motion of thakibo bisare in the forward direction. Karan baskhan goti kori ase. But the feet comes to rest as soon as it touches the ground. যেতিয়া গ্ৰাউণ্ডটো টাচ কৰিব মাটিখন টাচ কৰিব তেতিয়া ফিটটোৱে কি কৰিব ৰেষ্ট আহিব খুজিব দুটা বেলেগ বেলেগ আহি গ'ল ন এটা ৰেষ্ট এটা মোশ্যন তেতিয়া আমাৰ কি হৈ যায় মানুহজন পৰিব লগা হৈ যায় অ'কে নেক্সট উইচ অফ দ্য ফলোয়িং ডাজ নিউটনছ ফাৰ্ষ্ট ল অফ মোশ্যন ডিছক্ৰাইব ইনাৰ্চিয়া ৱৰ্ক এনাৰ্জি মুভমেণ্ট অফ ইনাৰ্চিয়া চ' আমাৰ ফাৰ্ষ্ট ল অফ মোশ্যন কিহৰ লগত ডিল কৰি আছে ঠিক আছে নিম্নলিখিত কোনটো নিউটনৰ গতিৰ প্ৰথম সূত্ৰই বৰ্ণনা কৰে জড়তা কাম শক্তি জড়তার মুহূর্ত এন্ড দ্য রাইট আনসার ইজ ইনার্শিয়া জড়তা আমার ফার্স্ট ল অফ মোশনটো কি হোক মানে ডেসক্রাইব করে আছে ইনার্শিয়া আওয়ার নেক্সট কোয়েশন ইজ হোয়াট উইল হ্যাপেন ইফ এ ফোর্স ইজ অ্যাপ্লাইড টু এ বডি মুভিং উইথ এ কনস্ট্যান্ট স্পিড অ্যালং স্ট্রেট লাইন তো এটা যে হোয়াট উইল হ্যাপেন কি হব ওকে যদি ফোর্সটো অ্যাপ্লাই করা হয় এটা বডিত ওকে ফোর্সটো দিলো আমি মই হ্যাঁ এটা বডিখনত মুভিং উইথ এ কনষ্টেণ্ট স্পীড এটা কনষ্টেণ্ট স্পীডত এইটো কি কৰিছিল গতি কৰি আছিল এলং এ ষ্ট্ৰেট লাইন ঠিক আছে ষ্ট্ৰেট লাইনত বস্তুটো কি কৰিছিল গতি কৰি আছে আৰু তেতিয়া মই এটা ফ'ৰ্চ দি দিলোঁ তেতিয়া কি হ'ব স্পীড ইনক্ৰিজেছ ডাইৰেকশ্যন চেঞ্জেছ দ্য মমেণ্টাম ইন ডিক্ৰিজেছ কণ্টিনিউজ টু মুভ উইথ ইউনিফৰ্ম ভেলচিটি এণ্ড দ্য ৰাইট আনচাৰ ইজ কণ্টিনিউজ টু মুভ উইথ ইউনিফৰ্ম ভেলচিটি এইটো কি কৰিব সমান বেগৰ সৈতে চলাচল অব্যাহত ৰাখে অ'কে সো ইট উইল কণ্টিনিউ টু মুভ উইথ ইউনিফৰ্ম ভেলচিটি অ'কে সবৰে লাগিব যে স্পীড ইনক্ৰিজ হৈ যাব নহয় বা মমেণ্টাম ডিক্ৰিজ হ'ব বা কিবা আপোনালোকৰ মনত আহিব কিন্তু এইটো নহয় আমাৰ শুদ্ধ আনচাৰটো কি হ'ব কণ্টিনিউজ টু মুভ উইথ ইউনিফৰ্ম ভেলচিটি ঠিক আছে নেক্সট কুৱেশ্যন ইন এ ৰকেট এ লাৰ্জ ভলিউম অফ গেছেছ প্ৰডিউচ বাই দ্য কম্বাশ্যন অফ ফিউৱেল ইজ এলাউড টু এস্কেপ থ্ৰু ইটছ টেইল নজল ইন দ্য ডাউনৱাৰ্ড ডিৰেকশ্যন উইথ এ ট্ৰিমেন্ডাস স্পীড এণ্ড মেক্স দ্য ৰকেট টু মুভ আপৱাৰ্ড সো হোৱাট উইচ প্ৰিন্সিপল ইজ ফলোড ইন দিছ টেক অফ অফ দ্য ৰকেট অ'কে চ' আপোনালোকে চাব পাৰিছে এইটো চাপোজ এটা ৰকেট হয় অ'কে চাপোজ এনেকুৱা ধৰণৰ এটা ৰকেট ধৰিলোঁ মই ঠিক আছে ইটছ নট ৰকেট বাট তথাপি মই বুজাবৰ চেষ্টা কৰিছোঁ ইটছ চাপোজ এ ৰকেট অ'কে এণ্ড এইটো হৈছে আমাৰ টেইল নেজ বুলি মই কওঁ অসমীয়াত এণ্ড ইয়াতে কি হৈ আছে ইন্ধনটো যে আছে ফুৱেলটো যে আছে জ্বলি আছে অ'কে আৰু যেতিয়া জ্বলি থাকিব কি কৰিব বিৰাট মানে ধোঁৱা হাঁ গেছ এৰিব যেতিয়া গেছ গেছ যেতিয়া এৰিব তেতিয়া সেই ৰকেটটো কি কৰিব ওপৰৰ ফালে গতি কৰিব আগৰ ফালে গতি কৰিব হাঁ এটা সময়ত কি হ'ব বস্তুটো ওপৰলৈ গুচি যাব ঠিক আছে চ' ইয়াকে তাকে কৈছে যে বস্তুটো যেতিয়া ওপৰলৈ গতি কৰি আছে হাঁ ৰকেটটো পিছফালে কি কৰিছে ধোঁৱা এৰিছে হাঁ গেছ এৰিছে আৰু আগৰ ফালে বস্তুটো গতি কৰি আছে এইটো কি মানে নিয়ম ফ'ল' কৰিছে মমেণ্ট অফ ইনাৰ্চিয়া কনজাৰ্ভেশ্যন অফ মমেণ্টাম নিউটনছ থাৰ্ড ল অফ মোশ্যন নিউটনছ ল অফ গ্ৰেভিটেশ্যন
and the right answer is so jeti amar etu suppose rocket ase okay so rocket tu jeti amar bostu tu ki kori ase yare pura dhua eri ase okay etu jeti upor phale jabo yare dhua eri thakibo okay yare fuel tu je asil etu bostu komi thakibo na hoy aru bostu jeti suppose upor phale jay ase yare velocity tu bari thakibo na hoy etia v1 hol tar so v2 obo v3 obo okay mane bostu tu bari ase এফালে যার রকেটৰ যি মাছ আছিল নহয় রকেটৰ যি মাছ আছিল পৃথিৱীত সাপোজ এম ওৱান ঠিক আছে ওপৰত যাব অলপ কি হ'ব কমি যাব তাতকৈ ওপৰত আৰু অলপ কমি যাব অ'কে এইটো বস্তু কমি যায় আছে অ'কে তাৰ মানে এনেকুৱা কৰিছে যে এম ভি যে আমি প্ৰডাক্ট কৰিম মাছ ইনটু ভেলচিটি সেইটো একে থাকিব সাপোজ এম ওৱান ভি ওৱান যিমান মান পাম সিমানে এম টু ভি টু পাম তাৰ মানে এতিয়া ভেলচিটি বাঢ়িব কিন্তু মাছটো কমি যাব যাতে এম ভি মানে প্ৰডাক্টটো একেই পাম আৰু এম ভি প্ৰডাক্টটো কি হয় মমেণ্টাম বুলি কওঁ হয়নে নহয় মমেণ্টাম মানে কি এম ভি এইটো মই অলৰেডি ক্লাছত বুজাই দিছোঁ মানে ইয়াৰ প্ৰিভিয়াছ ভিডিঅ'খনত লজ অফ মোশ্যনৰ চ' তাতে মই বুজাইছিলোঁ আমাৰ মমেণ্টামটো কি পি ইজ ইকুৱেল টু মাছ ইনটু ভেলচিটি মাছটো আমাৰ এইটো আছে ৰকেট অফ দ্য ৰকেটৰ মাছটো আছে কিমান এইখিনি আৰু ভেলচিটি হৈছে এইখিনি ভেলচিটি চাপ'জ ভি ওৱান হয় মাছটো এম ওৱান হ'ব ঠিক আছে তাৰ মানে এম ওৱান ভি ওৱান ইকুৱেল টু এম টু ভি টু হ'ব বুজি পাইছেনে মানে এনেকেই ইয়াতে ৰকেটটো মেইনটেইন কৰিব যদি ভেলচিটি বাঢ়ি যায় মাছটো কমি যাব আকৌ ভেলচিটি ওপৰত বাঢ়ি যাব মাছটো কি কৰিব সিমানে কমি গৈ থাকিব আৰু সেনেকৈ এম ভিটো সমানেই থাকিব চ' দেট ইজ দ্য ল অফ কনজাৰ্ভেশ্যন অফ মমেণ্টাম ঠিক আছে চ' ৰকেটটো যে ওপৰৰ ফালে গতি কৰিছে এইটো কনজাৰ্ভেশ্যন অফ মমেণ্টাম প্ৰিন্সিপলটো ফ'ল' কৰিছে ঠিক আছে কিন্তু এইটো এইটো নাযাব থাৰ্ড ল' অফ মোশ্যন বহুজনে কনফিউজ হ'ব থাৰ্ড ল' অফ মোশ্যনত ভাবিব যে ইয়েছ এভৰি একশ্যন হেজ ইকুৱেল এণ্ড অপজিট ৰিয়েকশ্যন কিন্তু এনেকুৱা নহয় এইটো বস্তু কি কৰি ধোঁৱাটো তলৰ ফালে পেলাই আছে ওপৰৰ ফালে যায় আছে নহয় কিন্তু ইয়াতে কনজাৰ্ভেশ্যন মমেণ্টামটো ফ'ল' কৰিছে ঠিক আছে ডেট ইজ গতিৰ সংৰক্ষণ অ'কে নেক্সট কুৱেশ্যন চাওঁ দ্য ছিট বেল্টছ আৰ প্ৰভাইডেড ইন দ্য কাৰ চ' দেট ইফ দ্য কাৰ ষ্টপ ছাডেনলি ডিউ টু এন এমাৰজেঞ্চি ব্ৰেকিং দ্য পাৰ্চন ছিটিং অন দ্য ফ্ৰণ্ট ছিটছ আৰ নট থ্ৰ'ন ফৰৱাৰ্ড ভায়লেণ্টলি এণ্ড ছেফ ফ্ৰম গেটিং ইনজিউৰ্ড So can you guess the law due to which a person falls in forward direction on the sudden stopping of the car? Okay? So ami ki palu question to ami janu carot ki thake gari bilako seat belt diya thake na hoy etia ki hoyse ete etia amar manujon bohi ase caror bhitorot thik ase agor phale boise kintu thik ase aru mar jete hotat gari kon mane stop korile okay rakhale তেতিয়া ছাডেনলি ডি টু এন এমাৰজেঞ্চি ব্ৰেকিং হঠাৎ কিবা হ'ল গতিকে গাড়ীখন ৰখালে তে পাৰ্চন যোনে আগৰ ফালে বহি আছে ছিটত নহয় দে আৰ নট থ্ৰ'ন ফৰৱাৰ্ড পেনেল্টি সিহঁতে মানে কি ইমান আগৰ ফালে বহি আছে প্লাছ স্পীডত আছে গাড়ীখন হঠাৎ ৰখাই দিছে তো মানুহজন পৰি যাব লাগে কিন্তু সেনেকৈ পৰি নাযায় পেনেল্টি এণ্ড ছেফ ফ্ৰম গেটিং ইনজিউৰ্ড আৰু দুখ চুখ নাপায় গতিকে বাচি যায় তো তাৰে কাৰণে কোনটো মানে ল' হয় অ'কে কেন ইউ গেছ দ্য ল' কোনটো ল' ইয়াতে হ'ব ডিউ টু বিচ এ পাৰ্চন ফলছ ইন ফৰৱাৰ্ড ডিৰেকশ্যন মানুহজন যে আগৰ ফালে গতি কৰে অন দ্য ছাডেন ষ্টপিং অফ দ্য কাৰ কোনটো ইয়াতে ল'টো মানে হ'ব নিউটনছ ফাৰ্ষ্ট ল' অফ মোশ্যন নিউটন ছেকেণ্ড ল' অফ মোশ্যন থাৰ্ড ল' অফ মোশ্যন ল'জ অফ গ্ৰেভিটেশ্যন এণ্ড দ্য ৰাইট আনচাৰ ইজ নিউটনছ ফাৰ্ষ্ট ল' অফ মোশ্যন মানুহজন বহি মানুহজন গতিত আছে হয়নে হঠাৎ ৰখিব তেতিয়া কি হ'ব মানুহজন আগৰ ফালে বেণ্ড হৈ যায় হয়নে নহয় মানুহজন গতি কৰি আছিল তলৰটো তাৰ অংশটো গতি অৱস্থাত আছে আকৌ যেতিয়া গাড়ীখন ৰখিব ওপৰৰ অংশটো কি কৰিব ৰখিব চেষ্টা কৰিব কিন্তু ৰেডিটো কিন্তু গতি কৰি আছিল হয়নে নহয় গতিকে এইটো ৰখিব এইটো এইটো বস্তুটো কি হ'ব এইটো যে বহি আছে এইটো বস্তুটো ৰখি একচুৱেলি আগতে মানে কি গতি কৰি আছিল গাড়ীখন ৰখালে এইটো ৰখিব ওপৰতো কিন্তু ভাবিব যে মই এতিয়াও গতি কৰিম গতিকে দুটা বেলেগ বেলেগ হৈ যাব হয়নে আৰু সেনেকৈ মানুহজন আগৰ ফালে গতি কৰিব ঠিক আছে সেইটো আমাৰ ফাৰ্ষ্ট ল' অফ মোশ্যনটো হ'ব ডেট ইজ ইনাৰ্চিয়া অ'কে নেক্সটটো আছে আমাৰ ৱেন এ বেলুন হেল্ড বিটুইন দ্য হেণ্ডছ ইজ প্ৰেছড ইট শ্বেপ চেঞ্জেছ দিছ ইজ দিছ হেপেন্স বিকজ এটা বেলুন যেতিয়া আমি হাতৰ আঙুলিৰ মাজত সেনেকৈ ৰাখোঁ তেনেহ'লে তাৰ শ্বেপ চেঞ্জ হৈ যায় নহয় যেতিয়া হাতৰ মাজত ধৰি ৰখা বেলুন এটা হেঁচি দিয়া হয় ঠিক আছে তেতিয়া ইয়াৰ আকৃতি সলনি হয় ইয়াৰ আকৃতিটো কিয় সলনি হয় এনে হয় কাৰণ কিয় কাৰণটো মানে আমাক কি চাব দিছে ইয়াৰ পৰা কোনটো হ'ব বেলেঞ্চ ফৰ্চেছ এক্ট অন দ্য বেলুন আনবেলেঞ্চ ফৰ্চেছ এক্ট অন দ্য বেলুন ফ্ৰিকশ্যনেল ফৰ্চেছ এক্ট অন দ্য বেলুন
लास्ट वन इज ग्रेविटेशनल फोर्स एक्ट्स ऑन द बलून कुंटु क्रमाने कारण हो जे तारे शेप टू चेंज हो जाए हैने क्यों तारे शेप टू चेंज हो जाए हैने एंड द राइट आंसर इज बैलेंस फोर्सेस एक्ट ऑन द बलून माने की होय बलून जे असे ताते एटा बैलेंस फोर्स असे ठीक असे आरो जेते आमी बाहेर फारो आंगुली जेते हेसी दे तेत्या तारे अलग प्रॉब्लम आइ जाय गोती के की होय जाय शेप टू चेंज हो जाय ठीक असे बैलेंस टू मेंटेन करे एक्चुअली सपोज यारे असे एखिनि फोर्स असे मैं याते आंगुली पर एखिनि फोर्स दिलु तेनहले की होय जाय बसुटे इफाले आइ जाबो गोती के हि कारणे माने मेनली होते फोर्स टू बैलेंस करि राखे आरो शेप टू हि कारणे चेंज हो जाय ठीक असे नेक्स्ट विच ऑफ द फॉलोइंग सिचुएशंस इन्वॉल्व सेकंड न्यूटन सेकंड लॉ ऑफ मोशन कुंडु यारे पुरा न्यूटन सेकंड लॉ ऑफ मोशन टू माने अप्लाई करि असे ठीक असे न्यूटन सेकंड लॉ ऑफ मोशन टू की असे एफ इज इक्वल टू एम ए न होय A force can stop a lighter vehicle as well as a heavier vehicle which are moving. A force exerted by lighter vehicle on collision with a heavier vehicle results in both the vehicles coming to a standstill. A force can accelerate a lighter vehicle more easily than a heavier vehicle which are moving. Last option is a force exerted by the escaping air from a balloon in the downward direction makes the balloon to go upwards. So and the right answer is first number option it is a force can stop a lighter vehicle as well as a heavier vehicle which are moving so amar force ki kore at a lighter vehicle je ase okay gari khon aru at a heavier vehicle ala bhari thoka thik ase so dui ta ko ki koribo jodi etu mane moving obosthat ase dui ta ko rakhabo pare it can stop a lighter vehicle as well as a heavier vehicle which are moving okay so ki koise eta hoktiye patol bahon रखा पारे और चलाचल गधुर वाहन नहय एखन रखा पारे ठीक आछे जदि चलाचल अवस्था आछे आमार गधुर वाहन ताकु रखा पारे और जदि पातल आछे ताकु रखा पारे ठीक आछे सो इट दिस इज द आमार इंडिकेशन अफ सेकेंड लॉ अफ मोशन ओके नेक्स्ट ए पैसेंजर इन ए मूविंग ट्रेन क्रॉसेस ए कॉइन व्हिच फॉल्स बिहाइंड हिम So observing this statement, what can you say about the motion of the train? So to say, pehle motion of the train bhi ki kaho paare apna loge. A passenger in a moving train tosses a coin. Mane eta passenger hoy, okay? Aru he tosses a coin. Eta coin ki kori se toss kori se. Thik ase? Which falls behind him? Itu coin to jese tar backside pori jay. Tar behind, okay? So in a moving train, train to ki kori ase moving obosthat ase. Okay? Goti kori ase train to e. Aro train khone goti kori ase aro manujon tare bhitorot ase aro toss kori ase kintu porile agor phale poribo lagisil. Kintu bostu to pix phale porile. Okay? So ete hoise apnar je kuntu yare motion of the train mane ki statement sai phale ki bisarise. Motion of the train er bikhoy ki kobo pare. Accelerated, retarded, along circular tracks uniform so coin to je bisale pori tar mane amar train or goti kene ko asil okay accelerated asil ne retarded asil ne along circular tracks asil ne uniform asil ki hobo yare pora right answer is accelerated okay train khon accelerated mane speed er asil bus agor phale goti kori asil ei karone ki hoyse bus he coin to je ase इफाले नपरिबले बस्तुटो बैकसाइडे पड़ी ठीक है नेक्स्ट वन इज क्वेश्चन इट इज अ यूनिट ऑफ मेजरिंग द मोमेंटम ऑफ ए मूविंग बॉडी जो मोमेंटम है तारे यूनिट टू की हम मीटर पर सेकेंड के जी मीटर पर सेकेंड स्क्वायर न्यूटन मीटर स्क्वायर पर के जी स्क्वायर ओके तो मोमेंटम माने कि आमार पी इज इक्वल टू एम वि नहय गतिके एम माने के जी हम वि माने वेलोसिटी नहय वेलोसिटी माने कि डिस्टेंस बाय टाइम नहय डिस्टेंस माने कि हम मीटर टाइम माने कि हम सेकेंड तो के जी मीटर पर सेकेंड नहय तो राइट आंसर विल बी के जी मीटर पर सेकेंड ठीक है नेक्स्ट इनर्शिया ऑफ ए मूविंग ऑब्जेक्ट डिपेंड्स ऑन एटा इनर्शिया कि ऊपर निर्भर करे ओके मूविंग ऑब्जेक्ट मास ऑफ द ऑब्जेक्ट स्पीड ऑफ द ऑब्जेक्ट मोमेंटम ऑफ द ऑब्जेक्ट शेप ऑफ द ऑब्जेक्ट सो इनर्शिया तो कि ऊपर निर्भर करे And these are the options, and the right answer is only one, that is mass of the object.
আমার ইনার্শিয়াটা কিহর উপর নির্ভর করে, মাস অফ দ্য অবজেক্টের উপর। ঠিক আছে, ইনার্শিয়াটা কিহর উপর নির্ভর করিব, মাস অফ দ্য অবজেক্ট। ওকে, মাত্র মাসের উপর নির্ভর করে, বাকি স্পিড, মমেন্টাম, স্পেস, শেপ এইবিলাক নির্ভর নকরে। ওকে, তাৰে মাস যিমান হ'ব সেইটো হিচাপত ইনার্শিয়াটো হ'ব তার। ওকে, নেক্সট, হোৱাট ইজ দ্য ফোর্স এপ্লাইড অন এ বডি উইথ 5 কেজি অফ মাস এন্ড এক্সিলারেশন অফ 7 মিটার পার সেকেন্ড স্কোয়ার। তো কিমান ফোর্স এপ্লাই হ'ব উইথ 5 কেজি অফ মাস এন্ড এক্সিলারেশন ইজ 7 মিটার পার সেকেন্ড স্কোয়ার। আমি কি জানো, এফ ইজ ইকুয়াল টু এম এ, নহয়? এম মানে কি? 5 × 7 দ্যাট ইজ 35, হয়নে? আর ইয়ারে ফোর্সর আমার কি হয়, ইউনিট টু 35 নিউটন, নহয়? আর অপশন তো আমার 35 আছে, তো আমার রাইট আনসার ইজ 35 নিউটন। ঠিক আছে, নেক্সট, ইউনিট অফ ফোর্স ইজ, ফোর্সর ইউনিট টু কি হব, নিউটন পাস্কাল বাইট গ্রাম, এন্ড দ্য রাইট আনসার ইজ নিউটন। এই মাত্র করলো ফোর্সর কি হব, নিউটন হব, হয়নে? আর সিডিএস ইউনিট কি হব, ডাইন হব। ওকে, এইটু হলো আমার এসআই ইউনিট, আর ডাইন হব আমার সিজিএস ইউনিট। ঠিক আছে, ফোর্সর। নেক্সট, দ্য ইউনিট নিউটন ইজ ইকুইভ্যালেন্ট টু, নিউটন টু কিহর ইকুইভ্যালেন্ট হয়, সমান হয় কেজি মিটার পার সেকেন্ড স্কোয়ার, কেজি মিটার পার সেকেন্ড, কেজি মিটার পার সেকেন্ড স্কোয়ার, সরি, কেজি পার মিটার পার সেকেন্ড স্কোয়ার, কেজি স্কোয়ার মিটার পার সেকেন্ড স্কোয়ার, কি হব ইয়ারে পড়া? অ্যান্ড দ্য রাইট আনসার ইজ কেজি মিটার পার সেকেন্ড স্কোয়ার। ওকে, কারণ এফ ফিজিক্যাল টু এম এ হয়, এম ওর কি হব, কেজি হব, এক্সপ্রেশনে কি হব, মিটার পার সেকেন্ড স্কোয়ার, তো কেজি মিটার পার সেকেন্ড স্কোয়ার। ঠিক আছে, নেক্সট, ইজ ফোর্স অ্যাক্টিং অন এ বডি ইজ 10 নিউটন অ্যান্ড দ্য অ্যাক্সিলারেশন ইজ 4 মিটার পার সেকেন্ড স্কোয়ার, হোয়াট ক্যান বি দ্য মাস অফ দ্য বডি, যদি মাসের বডির মাস কিমান হব, যদি ফোর্স হয় 10 নিউটন আর অ্যাক্সিলারেশন দিছে কিমান, 4 মিটার পার সেকেন্ড স্কোয়ার, তাহলে মাস কিমান হব? ওকে, তো আমি কি জানো, এফ ইজ ইকুয়াল টু এম এ, নহয়? তো এম ইকুয়াল টু কিমান হব, এফ বাই এ হবনে, এটু ইয়ার তলত নামি যাব, তো এফ বাই এ হব। এফ মানে কিমান, 10 × 4। ঠিক আছে, 2 × 4, 2 × 5 = 10, আর তো না যায়, গতিকে এটু কিমান হব, 2 × 4, 2.5 কেজি, নহয়? 2.5 আমার অপশনত আছে নে, আছে, গতিকে রাইট আনসার উইল বি 2.5 কেজি। ক্লিয়ার? নেক্সট কোয়েশ্চন ইজ, ইফ দ্য ফোর্স অ্যাক্টিং অন এ বডি ইজ 50 নিউটন অ্যান্ড মাস ইজ 5 কেজি, দেন হোয়াট ক্যান বি দ্য অ্যাক্সিলারেশন অফ দ্য বডি, যদি আমার ফোর্স আছে 50 নিউটন, ওকে, আর মাস দিয়া আছে 5 কেজি, তাহলে অ্যাক্সিলারেশন কিমান হব? একই ফর্মুলা, এফ ইজ ইকুয়াল টু এম এ, তো এ ইজ ইকুয়াল টু কিমান হব, এফ বাই এম, হয়নে? এফর মান হব 50/5, সমান কিমান, 10 হব, 10 মিটার পার সেকেন্ড স্কোয়ার, 10 টু আছে ইয়াতে, হয়নে? তো আনসার উইল বি 10 মিটার পার সেকেন্ড স্কোয়ার। ঠিক আছে, নেক্সট কোয়েশ্চনটো চাওঁ এতিয়া, এন এক্সাম্পল অফ ভেরিয়েবল মাস সিস্টেম ইজ, এ কার মুভিং, এ রকেট টেকিং অফ, এ বাইসাইকেল মুভিং, এ ম্যান ওয়াক, তো ভেরিয়েবল মাস সিস্টেমৰ কোনটো ইয়াৰ ওপৰত উদাহৰণ হ'ব পাৰে? অ'কে, পৰিৱৰ্তনশীল ভৰ, অ'কে, মানে ভৰটো কি কৰি আছে, পৰিৱৰ্তন হৈ আছে, প্ৰণালীৰ এটা উদাহৰণ হৈছে ইয়াৰ ওপৰত কোনটো হ'ব? এণ্ড ৰাইট আনচাৰ ইজ এ ৰকেট টেকিং অফ, ৰকেটটো যেতিয়া ওপৰৰ ফালে গতি কৰি থাকে, তাৰ মাছটো কি হৈ থাকে, ওপৰৰ ফালে গৈ থাকিলে কমি গৈ থাকে, নহয়? ইয়াতে যিমান থাকিব পৃথিৱীত, ইয়াতে যিমান ওপৰৰ ফালে গৈ থাকিব, তাৰ মাছটো কমি গৈ থাকিব, তো ভেৰি কৰি আছেনে নাই, হয়নে? সেইকাৰণে ভেৰিয়েবল মাছ চিষ্টেমটো কি হ'ব, এই ৰকেট টেকিং অফ। অ'কে, নেক্সট, হাউ ডু উই কেলকুলেট ফোর্স ইন এ ভেৰিয়েবল মাছ কনষ্টেণ্ট ভেলচিটি চিষ্টেম, তো আমি কেনেকৈ কেলকুলেট কৰোঁ ফোর্স ইন এ ভেৰিয়েবল মাছ কনষ্টেণ্ট ভেলচিটি চিষ্টেম, যেতিয়া ভেৰি হৈ আছে মাছ, তেতিয়া আমি ভেলচিটি চিষ্টেমত কেনেকৈ ফোর্সটো আমি কেলকুলেট কৰিম, এফ ফিজিকেল টু এম এ, এফ ফিজিকেল টু এম ভি, এফ ফিজিকেল টু ভি ডি এম বাই ডি এম ডি টি, এণ্ড লাষ্ট ওৱান ইজ এফ ফিজিকেল টু এম বাই টি, কোনটো ফৰ্মুলা ইউজ কৰি পেলাই আমি ইয়াৰে ওলাব পাৰিম ফোর্স? ৰাইট আনচাৰ ইজ এফ ফিজিকেল টু ভি ডি এম ডি টি, কাৰণ ইয়াতে মাছটো কি কৰি আছে, ভেৰি কৰি আছে, টাইমটো ভেৰি কৰি আছে, হয়নে? গতিকে আমাৰ ফৰ্মুলাটো কি হ'ব, এফ ফিজিকেল টু ভি ইনটু ডি এম বাই ডি টি। ঠিক আছে, ডি এম মানে ডেল্টা এম, হা,
डेल्टा एम माने स्मॉल चेंज इन मास बाय स्मॉल चेंज इन टाइम. ओके नेक्स्ट क्वेश्चन इज विच ऑफ द फॉलोइंग लॉज ऑफ मोशन इज रिलेटेड टू इनर्शिया. कौन टू इनर्शियर लोग जड़ित हो गया से फर्स्ट लो सेकेंड लो थर्ड लो फोर्थ लो. एंड द राइट आंसर इज फर्स्ट लो. फर्स्ट लो तो हमारा इनर्शियर लोग जड़ित हो गया से ना है. नेक्स्ट विच लॉ ऑफ न्यूटन हेल्प्स इन फाइंडिंग द फोर्स ऑन ए बॉडी. कौन टू हमारा फोर्स लाते सहायक करे कौन टू लॉ ऑफ मोशन फर्स्ट लो सेकेंड लो थर्ड लो फोर्थ लो. राइट आंसर इज सेकेंड लो. सेकेंड लो आमार उलाय नहय एफ इज इक्वल टू एम ए ओतिके सेकेंड लॉ आमी पाउ इटु बुझु. ओके फोर्स लाव पारु. नेक्स्ट which law of Newton helps in finding the reaction forces on a body. Reaction force to je hoy eto ami kon tu mane law paun first second third and fourth law of Newton and the right answer is third law. Third law amar ki ase every action has equal and opposite reaction gotike reaction bostu tu amar third law poribo. Okay next the second law of motion in mathematical form can be written as. Second law to ami mathematically kene ke likhibo paru and these are the options. The right answer is F is equal to dp dt. F is equal to dp dt. That means change in momentum by change in time. Okay, dp dt to kene ke hobo mass into velocity hoy na hoy velocity to change hoy thake. Okay, so dv dt hobo. Okay, and dv dt ami ki likhbo paru rate of change of velocity a acceleration. तो एफ इज इक्वल टू एम ए हेने के पाई जाऊँ. ओके तो मैथमेटिकली आमार एटु आहिबो एते पिसर फाले होय किंतु आरंभनी इयार पडा होय डीपीडीटी. ओके नेक्स्ट व्हेन वी वर्क ऑन ए बोट इन स्टील वाटर द बोट विल एते आमी एटा स्थिर पानीत नाव एखनत खोज काढू नावखने की करिबो मूव अहेड मूव बैकवर्ड नॉट मूव साइडवेज की करिबो नावखने. The right answer is move backwards. एटी की करीबो back side गोती करीबो कारण एटू बस्तु रखी आसे आरो जेते आमी एते गोती करी थाकिम खुसकारी थाकिम नावखने की करीबो back फाले गोती करीबो back side गोती करीबो हैने याते है सेम आमार first law of motion law of inertia टू याते applicable होबो. ओके एई कारणे नावखने move backwards पिस फाले स्थानांतर करीबो. ओके next which one of the following is not an example of third law of motion. ere site hakibo ha akhomya jodi ki ba eta bhul hoy it's not technician mistake it's just mistake of google translator. okay google translator ki kore sentence to translate kori diye in assamese and tate jodi ki ba bhul hoy to google er bhul ase. okay so sai lobo apnar loke. next which of the following is not an example of third law of motion. kun tu yade pora example na hoy third law of motion or working skying skying ba skiing bili ko pari working on a boat cycling and the right answer is skiing not bully hise hetu sabo thik ase skiing tu jane apnaloke skiing tu ki bostu amar borofor je khuskara hoy hoy ne skiing bandhi pele bhori logot hetu ami ki bili ko skiing bili ko. तो ये आमार न्यूटन्स थर्ड लॉ टू नपड़े. ओके विच वन ऑफ द फॉलोइंग इज द करेक्ट फॉर्मुलेशन फॉर द सेकंड लॉ ऑफ मोशन. करेक्ट फॉर्मुलेशन हम फॉर्मूला फॉर सेकंड लॉ एफ इज इक्वल टू एम डीवी डीटी एफ इज इक्वल टू एम ए एफ इज इक्वल टू एम डीएम डीटी प्लस एम ए एफ इज इक्वल टू एम वी स्क्वायर. राइट आंसर इज एफ इज इक्वल टू वी डीएम डीटी प्लस एम ए. ओके करेक्ट फॉर्मुलेशन एक्चुअली आमार एटुए हय. ठीक आछे नेक्स्ट द फोर्सेस इनवॉल्वड इन न्यूटन्स थर्ड लॉ एक्ट. আমার নিউটন থার্ড ল যে ফোর্স ইনভলভ হয় অ্যাক্ট করে তা ইট অ্যাক্ট অ্যাজ হোয়াট অন দ্য সেম অবজেক্ট অন ডিফারেন্ট অবজেক্টস দ্য সেম ডিরেকশন অন লাইভ বডিজ অন ফাইভ বডিজ. তো কোনটো হব ইয়ারে পড়া ফোর্সেস ইনভলভ ইন নিউটন থার্ড ল অ্যাক্ট কেনেকুৱা অ্যাক্ট করে রাইট আনসার ইজ অন ডিফারেন্ট অবজেক্টস. আমার নিউটন থার্ড ল অফ মোশন যে আছে নিউটন থার্ড ল আমার ফোর্সেস ইনভলভ বেলেগ বেলেগ বডিত করে বিভিন্ন বস্তুর উপর করে. ঠিক আছে নেক্সট দু টু বডিজ ইন কন্ট্যাক্ট এক্সপিরিয়েন্সেস ফোর্সেস ইন. দুটা বডি যেতিয়া কন্ট্যাক্টত থাকে ওকে তো তেতিয়া কেনেকুৱা ফোর্স এক্সপিরিয়েন্স করে সেম ডিরেকশন অর অপোজিট ডিরেকশন পারপেন্ডিকুলার ডিরেকশন ফাইভ ডিফারেন্ট ডিরেকশনস এন্ড দ্য রাইট আনসার ইজ অপোজিট ডিরেকশন. যেতিয়া কন্ট্যাক্ট থাকিব
তেতিয়া বস্তুটো কি হ'ব অপজিট ডিৰেকশ্যন ভাৰে গতি কৰিব ফৰ্সে ঠিক আছে আমাৰ নেক্সট কোৱেশ্চন ইজ এ বেটছমেন হিটছ এ বল উইথ এ ফৰ্স অফ 5 নিউটন এণ্ড হোৱাট ফৰ্স ডাজ দ্য বেট এক্সপিৰিয়েন্স এটা বেটমেনে যদি আমাৰ এটা বল মাৰি দিয়ে অ'কে তাৰে ফৰ্স থাকিব 5 নিউটন তেনেহ'লে বেটে কি এক্সপিৰিয়েন্স কৰিব হোৱাট ফৰ্স অ'কে ৰাইট আনচাৰ ইজ 5 নিউটন বেটে যেতিয়া এটা ইয়াতে এনেকৈ মাৰি দিব বলটো তেতিয়া বেটছমেন যি আছে এইটো চাপোজ আমাৰ বেটছমেন হিটছ এ বল বলটো ইয়াতে আহিল অ'কে আৰু বলাৰে দিলে বলটো ঠিক আছে ইয়াতে বেটছমেনে কি কৰিলে নিজৰ বেটেদি মাৰি দিলে তো ফৰ্চটো কিমান পৰিব বেটত যদি এইটো ফৰ্চ 5 নিউটনৰ পৰা আহি আছিল তে বলে বেটে কিমান এক্সপিৰিয়েঞ্চ কৰিব 5 নিউটনে এক্সপিৰিয়েঞ্চ কৰিব হয়নে ইট ইজ থাৰ্ড ল অফ মোশ্যন এভৰি একশ্যন ইজ ইকুৱেল এণ্ড অপজিট ৰিয়েকশ্যন ইকুৱেল ৰিয়েকশ্যন হ'ব নহয় যদি 5 নিউটনটো এড কৰিছে তে 5 নিউটন আমাৰ বেটৰ ওপৰতো ৰিয়েক্ট কৰিব অ'কে চ' 5 নিউটন উইল বি দ্য ৰাইট আনচাৰ ঠিক আছে নেক্সট এ ড্ৰাইভাৰ হিটছ এ লাইট পল উইথ এ ফৰ্চ অফ 100 নিউটন চ' হোৱাট ফৰ্চ ডাজ দ্য কাৰ এক্সপিৰিয়েঞ্চ যদি এজন এখন ড্ৰাইভাৰে কি কৰি আছে হিটছ এ লাইট পল হা এটা খুঁটাটোক মাৰি দিছে অ'কে লাইট পলটো মাৰি দিছে চ' উইথ এ ফৰ্চ অফ 100 নিউটন চ' হোৱাট ফৰ্চ ডাজ দ্য কাৰ এক্সপিৰিয়েঞ্চ তেনেহ'লে গাড়ীখনে কিমান বল অনুভৱ কৰিব অ'কে 100 নিউটন 10 নিউটন 150 নিউটন 200 নিউটন ৰাইট আনচাৰ ইজ 100 নিউটন অ'কে চেম কেচ যেনেকৈ আমি আগৰ কোৱেশ্যনত পাইছোঁ ক্ৰিকেটাৰৰ বল বেটৰ ওপৰত চেম এইটো চেম কেচ ইট ইজ এভৰি একশ্যন ইজ ইকুৱেল এণ্ড অপজিট ৰিয়েকশ্যন 100 নিউটনটো মাৰিছিল চেম 100 নিউটনৰ ফৰ্চটো পাব আমাৰ গাড়ীখনে অ'কে এক্সপিৰিয়েঞ্চ কৰিব নেক্সট টু বডি ইজ মুভিং উইথ কনষ্টেণ্ট ভেলচিটি ইজ কলাইড উইথ ইচ আদাৰ দুটা বেলেগ বেলেগ বডি আছে অ'কে মুভিং উইথ কনষ্টেণ্ট ভেলচিটি দুটা ভেলচিটি কিমান কনষ্টেণ্ট হৈ আছে কলিজন কৰিছে অ'কে খুন্দা মাৰিছে এটা আনটোক উইচ অফ দ্য ফলোয়িং কোৱালিটিজ ৰিমেইন কনজাৰ্ভড এতিয়া কি কনজাৰ্ভেশ্যন হ'ব মমেণ্টাম স্পীড ফৰ্চ ভেলচিটি ৰাইট আনচাৰ ইজ ফৰ্চ কি কনজাৰ্ভ হ'ব ফৰ্চ কনজাৰ্ভ হৈ যাব ঠিক আছে নেক্সট এ বল ইজ মুভিং উইথ এ কনষ্টেণ্ট ভেলচিটি আফটাৰ চাম টাইম ইট কলাইডছ উইথ এ বল চ' উইচ অফ দ্য ফলোয়িং ৰিমেইনছ কনজাৰ্ভড এক্সেপ্ট মমেণ্টাম চবৰে এটা বল মুভ কৰি আছে এটা কনষ্টেণ্ট ভেলচিটিৰ পৰা আহিছে হা ভেলচিটিৰ লগত আহি আছে বলখনে চ' আফটাৰ চাম টাইম ইট কলাইডছ উইথ এ বাল যেতিয়া এইটো বালক খুন্দা মাৰিব ইট চাপোজ বাল আৰু এইটো বল আছে এইটো ইয়াতে আহি পেলাই খুন্দা মাৰিলে অ'কে চ' উইচ অফ দ্য ফলোয়িং ৰিমেইনছ কনজাৰ্ভড কি ইয়াতে কনজাৰ্ভ হ'ব মমেণ্টমটো হ'বই ন' ডাউট আৰু কি হ'ব লগতে এনাৰ্জি ডিছপ্লেচমেণ্ট পাৱাৰ ফ'ৰ্চ ৰাইট আনচাৰ ইজ এনাৰ্জি এনাৰ্জিটো কি হ'ব সংৰক্ষণ হ'ব ইয়াতে ঠিক আছে নেক্সট হোৱাট ইজ দ্য প্লুৰেল অফ দ্য ৱৰ্ড মমেণ্টাম মমেণ্টামৰ প্লুৰেল কি আছে মমেণ্টা মমেণ্টামছ মমেণ্টছ মমেণ্টুমা ৰাইট আনচাৰ ইজ মমেণ্টা এইটো ছিংগুলাৰ হ'ব এইটো প্লুৰেল হ'ব ঠিক আছে নেক্সট কুৱেশ্যন টু বডিজ আৰ এক্সেলাৰেটিং টুৱৰ্ডছ ইচ আদাৰ অ'কে দুটা বডি এটা আনটো ওচৰৰ ফালে গতি কৰি আছে আফটাৰ চাম টাইম দে কলাইড এটা সময়ত কি হ'ব দুটাই কলাইড কৰি দিব হয়নে চ' উইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ ট্ৰু এবাউট দ্য ছিষ্টেম কোনটো ইয়াৰ পৰা শুদ্ধ চাই ষ্টেটমেণ্টটো দ্য টোটেল মমেণ্টাম ৰিমেইনছ কনজাৰ্ভ এবাউট দ্য কনষ্টেণ্ট অফ ইনষ্টেড অফ কলিজন দ্য টোটেল মমেণ্টাম ৰিমেইনছ কনজাৰ্ভ ডিউৰিং কলিজন টোটেল মমেণ্টাম ডাজন ৰিমেইন কনজাৰ্ভ দ্য টোটেল মমেণ্টাম ৰিমেইনছ কনজাৰ্ভ কোনটো হ'ব ইয়াৰ পৰা ৰাইট আনচাৰ ইজ টোটেল মমেণ্টাম ৰিমেইনছ কনজাৰ্ভড এবাউট দ্য ইনষ্টেণ্ট অফ কলিজন অ'কে যেতিয়া কলাইড হ'ব তেতিয়া কি হ'ব টোটেল মমেণ্টামটো কি হৈ যাব কনজাৰ্ভড হৈ যাব ঠিক আছে নেক্সট ৱেন এ বডি কলাইডছ উইথ এ ৱাল অন অৰ দ্য গ্ৰাউণ্ড হোৱাট এজাম্পশ্যন ডু বি মেক যেতিয়া এটা বডি কলাইড কৰে এটা ৱালৰ লগত বা গ্ৰাউণ্ডৰ লগত তেতিয়া আমি কি মানে এজিউম কৰিব পাৰোঁ অ'কে কি ধাৰণা আমি গ্ৰহণ কৰিব পাৰোঁ দ্য মাছ অফ দ্য বডি ইজ নট নেগলিজিবল দ্য বডি ইজ ষ্টেচনাৰী দ্য মাছ অফ দ্য বডি ইজ নেগলিজিবল এজ কম্পেয়াৰ টু দ্য মাছ অফ দ্য ৱাল অৰ দ্য গ্ৰাউণ্ড এণ্ড দ্য লাষ্ট অপশ্যন ইজ দ্য বডি ইজ পাৰফেক্ট কি হ'ব ইয়াৰ পৰা এণ্ড দ্য ৰাইট আনচাৰ ইজ অপশ্যন নম্বৰ চি দেট ইজ মাছ অফ দ্য বডি ইজ নেগলিজিবল এজ কম্পেয়াৰ টু মাছ অফ দ্য ৱাল অৰ গ্ৰাউণ্ড ৱাল আৰু বা গ্ৰাউণ্ডত যদি মই মাছ ধৰিব পাৰোঁ যদি ধৰোঁ তাৰে মানে তুলনাত মই কি কৰিব লাগিব বডিৰ মাছটো নেগলিজিবল কৰিব লাগিব নেগলেক্ট কৰিব লাগিব ঠিক আছে
গতিকে আজিৰ ভিডিঅ'ৰ এইটো লাষ্ট কুৱেশ্যন আছিল। আশা কৰিছোঁ আপোনালোকে বস্তু বা যিমান কুৱেশ্যনছ মই প্ৰভাইড কৰিছোঁ আপোনালোকে ভালকৈ বুজি পাইছে। আৰু যদি ভিডিঅ'খন ভাল লাগিছে ছাবস্ক্ৰাইব কৰিব চেনেলটোক, আৰু ভিডিঅ'ক আপোনালোকে লাইক কৰিব, এণ্ড ইয়েছ কমেণ্টছ কৰি জনাব কেনেকুৱা হৈছে, আৰু বেছি হ'ব পাৰে শ্বেয়াৰ কৰিব এমং ইয়াৰ ফ্ৰেণ্ডছ। অ'কে, থেংক ইউ, জয় হিন্দ।